ଦର୍ଶକ ବନ୍ଧୁ ସବୁଦିନ ପରି ଆଜିର ସତେଜ ସକାଳରେ ବି ଆମ ସହିତ ଆଉ ଜଣେ ନୂଆ ଅତିଥି ଯୋଡ଼ି ହୋଇଯାଇଛନ୍ତି ତାଙ୍କ ନାଁ ହେଉଛି କାଳିଚରଣ ରଥ ଜଣେ କଣ୍ଠଶିଳ୍ପୀ ଭାବେ ସେ ବେଶ୍ ପରିଚିତ ପେସାରେ ଜଣେ ସରକାରୀ କର୍ମଚାରୀ ହେଲେ ସଙ୍ଗୀତର ନିଶା ତାଙ୍କୁ ନିଆରା ପରିଚୟ ଦେଇଛି କେବଳ ସଙ୍ଗୀତ ନୁହେଁ ଅଭିନୟ ଲେଖକ ଭାବେ ମଧ୍ୟ ସେ ବେଶ୍ ପରିଚିତ ଏଯାଏଁ ତେସ୍ତୋରିଟି କ୍ଷୁଦ୍ର ଚଳଚ୍ଚିତ୍ର ତେଇଶଟି ଡ୍ରାମାରେ ସେ ଅଭିନୟ କରି ନିଜର ସ୍ୱତନ୍ତ୍ର ପରିଚୟ ସୃଷ୍ଟି କରିପାରିଛନ୍ତି त डेरी स्वागत आज अतिथि कालीचरण रथको आहत्त बहुत स्वागत आज अर्गस्र सते सकिन्छ तपाईँ जे गीत कथा उठु प्रथम गीत र तपाईँ जो आपू हिट गीत रहिले अभिमानी काोरापुटिया सङ् रायग टोका त आपन्द गए गीत र आरम्भ आलोचनाथ ପବିତ୍ର ନାଁକୁ ତୁଣ୍ଡରେ ଉଚ୍ଚାରଣ କରିବା ଫଳରେ ଦିନଟି ଭଲରେ କଟେ ଆଶା କରୁଛି ସମସ୍ତଙ୍କ ଦର୍ଶକମାନଙ୍କ ମଧ୍ୟ ଦିନଟି ଭଲରେ କଟୁ ସେ ଉଦ୍ଦେଶ୍ୟରେ କାଳିଆଙ୍କର ଗୀତଟି ନିଶ୍ଚୟ କାଳିଆ ତ ଏକ ମ ଡାକକୁ ଦେଉନୁ ରେ କର୍ଣ୍ଣ ଡାକି ଡାକି ସରି ଲାଣି ମୋର

কিন্তু সে টাইম সোশ্যাল সোশিয়াল মিড এতে নমে দবি যাই চাকরি পাইলা পরে পুঁ যেত সোশ্যাল মিডিয়া আকটিভ হলাম সেতবে হঠাৎ নিষ্পত্তি প্রত্যেক মানুষ ইভেন আপনার মু যেত জন প্রত্যেক মানুষ প্রতীদিন চব্বিশ ঘন্টার রাতে বার ঘণ্টা গলা দিন বার ঘন্টায় নিজের কর্মক্ষেত্রে বলগা সময় নিজ পরিবার দি এটা তো ঠিক নিজপ্রাইতবে বছু আচ্ছা চৰকাৰ চক্ৰিয়া মানে পাৰ্টিকুলাৰলি ৰিটায়াৰমেণ্ট পৰে ক' জগন্নাথ মন্দিৰ আলতিৰে এই চব দেখিব মিলা কিন্তু বলকা দিনত সবকাৰ কামৰ ব্যস্ত মই নিষ্পত্তি কলি যে দেখন্ত মধু আগ গুৰু না এক্সাম্পলিয়ে দিনৰে পি ৰাতিৰে পি দিনৰে পি সময় ক'তো আছিলে সেই অফিচ গ'ল অফিচৰ ঘৰু আছিল ঘৰু পি অফিচ গলে কাম কলা পি সময় ক'তো আছিলে সেনে ক' না ক'ত সেই সময় বাহিৰ কৰি নে যদি সিহঁত কৰি পাৰি মদ পি আমি কাই কৰি পাৰিবানে আমাৰ ক'ত সময় বাহিৰ কৰিলে নিজৰ কা ক্ষেত্ৰ যা ই্ৰুভ কৰি পাৰিবা এই দৃষ্টি ৰখিকি যেতিয়া অফিচ কাম সাৰিলা সন্ধিয়াৰে বসকে এই চব চে আচা আপোনাৰ যেতিয়া কথা কৈছে টিকে যি ৰায়গড়ীয়া ফ্লেভৰ আছু ৰায়গগড়া টোকা গীতা সেইটোৱে আগ হৈ যাব কাৰণ সেইটা নহ'লে পূৰা কথা অধুৰা ৰৈ যাব আমাৰ यगडा टोका आम कमिटमेन्ट पक्काम कथार पूरा चोख भाइना आम दिलटा पुरा सफा आमेजा नु धा आमे, आमे रायगडार जान भइ आम मझिघरि आणीमा आम सात भउ आम ब्युटिफुल किया झरनाम गाँ चैति आदिवासी संस्कृति कि कहि तर उपमा

মা পাটে জগি আছি না আমার ঝুলাবাই না যদি ধর্ম সভি সম্মান সবি নিহাতি ভাৱে পি চি আৰ আমাৰ শ্ৰধা মেডাম বিচাৰি সেই হচুে আয়গগড়ে আপোনালোক এইটো কেতিয়া ৰেষ্টপন্স মিলা এই গীতক বহুত ভাল তো মানে যি ৰ এই গীতটাই কেতিয়া ভাবিলে যিটো লিখিব বুলি নিজ জন্মস্থানে নিজ জন্ম মা বাপেকে আমি ক' কলে সবে এই দুইটা জিনিছ মোৰ মনেৰে ধৰে আজিকালি দেখোন আমি যেতিয়া অনডিভাইডেড কোৰাপু ডিষ্ট্ৰিক্ট থাকিল আজিকালি বর্তমান বি অন্ডিবার কোরাপুট জয়পুরের বহু গীত বাহে সবু কোরাপুটিয়া এসব হলে রায়গড়ার কিছু সেমি না এপটে দেখ কট য এপটর গীত গুড়া বাহে সেপটে কোরাপুট জয়পুর বাহে কিন্তু রায়গড়ার কিছু না তো কলি তো নিজের বি ছোট স্টুডিওটে করছি ঘরে নিজে গীত গায়ে নিজে সব মনিটরিং করে নিজে তো রায়গড়া কেবল করবি এইটাই

ଆମର ସେଇଠି ଗୋଟେ ଅଜିତ ଦାସ ବୋଲି ଜଣେ ଡକ୍ଟର ଇଏ ଥିଲେ ଡାଇରେକ୍ଟର ତାଙ୍କ ସହିତ ପ୍ରଥମେ ଡ୍ରାମା କଲି ସେ ତତ୍କାଳୀନ ସବ୍ କଲକ୍ଟର ଥିଲେ ଆଇ ଥିଙ୍କ ଦୋଳାମଣି କନ୍ଧେର ସେ ନିଜେ ଲେଖନ୍ତି ସ୍କ୍ରିପ୍ଟ ଗୁଡ଼ାକ ତାଙ୍କର ଡ୍ରାମାରେ ଅଭିନୟ କଲି ତାପରେ ପ୍ରକଳ୍ପ ନିର୍ଦ୍ଦେଶକ ଆଇ ଟି ଡିଏ ସେ ହରିଶ୍ଚନ୍ଦ୍ର ବେହେରା ଥିଲେ ତାଙ୍କର ବି ଗୋଟେ ଡ୍ରାମା କରିଥିଲୁ ଆମରି ନାଁରେ ଆମେ ନଉରି ଲୁହା ସିଙ୍କୁଳିରେ ମୁଁ ଲେଡ଼ିସ୍ର ଅଲ୍ପ୍ରଥମ କଲି আচ্ছা হ্যাঁ তাপরে আমার সেটার নাট্যকার জন আছেন গুরু আমার ডক্টর নরেন্দ্র মিশ্র তাঁকর ডাইরেকশন তাপরে কাম করবার সুযোগ মিলা তাপরে পরবর্তী সময় প্রভাকর মিশ্র সে মো বড় ভাই তথা মুরু তাঁক মাধ্যমে মুক্ত কিছু অভিনয় করলি স্টেট লেভেল ইউথ ফেস্টিভালগুলো গলু তাপরে ধীরে ধীরে টি ভি আসলি তাপরে ধীরে ধীরে ফিল্ম কাম করলি এবার দুইটা চলচ্চিত্র সরি

बसा आम ओडिया भाषा आमरी भुइँ आमरि बसा आदर बाटी जिम्बानिसा आणे प्रशंसा आदर बाँटी जिम्बानिसा आणे प्रशंसा आम ओडिसा आम ओडा एक गीत बार

তাকে মন কৰোঁ মোৰ ষ্টেজৰ গীত গায়পাৰিব মানে নিমাই তাক গোটেই স্বতন্ত্ৰ স্বৰ পৰিচয় স্বতন্ত্ৰ স্বৰ হা বিশুৱাবসু কু জনম মল দৈতা পি মভু মৰ ছাড়বে শরীর ফাটি যাওছি ছাতি চাঁদ মুহ লো লো মুহি, যাছি দারু খোজি মুহি, লো চাঁদ মুহি যাছি দারু খোজি মুহী দারু পাইলে প্রাণ ঝাঁসি বি সমুদ্রে যাই দারু পাইলে প্রাণ ঝাঁসি বি সমুদ্রে যাই চাঁদ মুহি যাওছি দারু খোঁজি

এই জাতি <laughs> <laughs> সেই সময় দোনে ধি পিগে এই এমি দিয়া কথা শুনিব পাৰিছে নাই যিমান যদি দেখুওৱে আপোনাৰ নিহাতি বুজি পাৰ্থ আপোনাৰ দুখটা ক' আপোনাৰ কণ পাই খটিৰু গায়ব হৈ গ'লে কিন্তু আপোনাক সেই ইউটিউব নিহি পাওঁ তাত আগতবি বহুত কথা অথবা কিন্তু গোটেই ছেক

টিকট দেকি জনে ব্যক্তি হল কু যাৰ সৈতে যিব বাচাথ যিবি মন দুখৰ আচিব কয় পইচা খৰচ কৰি যিব এণ্টাৰটেইনমেণ্ট পাওঁ তই তুমি কমেডি আপোনাৰ সেই পইচা নেকি কিন্তু ফিল্ম কমেডি দেখিলে এই য়ুটুবালি কমেডি আছে তো লোক কমেডি দেখিলে আজি নিজৰ ড্ৰেছ ভূল যাতে

आ समस्त पार्टिकुलरली आमा कमेडी भिडियो देख्ने शेयर करन्ते तर अफिसरी भी आमार अफिसर माने सब बहुत पोलाइट आय तबे आमा रायगडा जिल्ला पाला जी अछन्ते से भी कलाकुटी के अधिक

तपर तवर्ती समय धीरे धेरै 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 जति बेला एडिट सर एमिति ता एमि तापाई बोलिक अब युट्युब बोली म प्राधाय दिएन काई माने सरकार कर्मचारी एटा ही प्राधान् छुट्टी दिन सब समय करे त है बर्तन सबै ठिक अस्ति

যে বেঠু দেখি মনে মনে তোর ছবি মু আঙ্কি দিলি তো মিঠা চাহাণী কলা মতে গুণী কো কিছু বুঝিপারুনি বহু বড় ও করে এটা এটা সত্যি মানে যা মানে গাইলে আজ্ঞা হ্যাঁ

তবে যদি দেখ সমস্ত কিছু লক্ষ্য থাকে যে আমি সিনেমার রোল করবু যেহেতু আপনার গীতবি গাতে অভিনয় বি করতে তো সেমতি কিছু আপনার টার্গেট রয়েছে এই অভিনেতা সহ আকটিং করি কিংবা প্লেব্যা করি মনে তো যা আশা থাকবে না কিছু শুখিলা পত্র ভগবান নিজে যদি আপোনাৰ ক'ৰবাত গোটেই ইউটুব ন ক'ৰবাত গোটেই মেছেজ পঢ়ু আপোনাক ভাল পাতি ন পাওঁ নিজে নিজক ভাল পাও এই জিছ মতে বহুত ইয়ে কৰি নিজপাই আমি কৰলো এব দেখন্তু আজিৰ ছোচাইটিৰে পি এম চি এম কু ছুনা লোক তো আমি কেনে তেম কৰি নিজে কৰ নিজে খুচি পাও অন্য়ে পাইলে ভাল কথা গাালে কিছলাইক কৰোঁ আমাৰ সেই ফৰক পি আমি কৰোঁ চালুছু গ ହେ ଜଗନ୍ନାଥ ମୁଁ ଯେବେ ଗାଇଲିନି ଆଗରେ ତେଲ ଗୀତ ଆଜ୍ଞା ଆଜ୍ଞା ତାର ଓଡ଼ିଆ ଭାଷା ଆଚ୍ଛା ସବୁ ଆପଣ ଏମିତି ଟ୍ରାନ୍ସଲେଟ୍ କରିଦେଉଛନ୍ତି ଆଚ୍ଛା ହେ ଜଗନ୍ନାଥ କାଳିଆ ସାନ୍ତ କାହିଁକି ପ୍ରଭୁ ଥମି ଗଲ ହେ ଦାମୋଦର ଜଗତ ତୁ ମୋର

বা কয় ৰায় গহৰে বঢ়িছো আমাৰ ভাষা কয় ভাষা আমাৰ

লেখন্ত গীত গাওঁ অভিনয় কৰুটুব চেনেল বিৰাবাৰ লোক তাৰ পূৰা পূৰা ফেমিলি পেক অভিনয়ৰ কিন্তু চকিৰি তাৰ বাকী সময়ৰ সেই সব কৰি থাকে তাত বহুত বহুত ধন্যবাদ আপোনাৰ আজি আছিলে সত সকাল অতিথি হ'লে নমস্কাৰ বহুত বহুত ধন্যবাদ জয় জগন্নাথ তাৰ সময় চি মন্দিৰ আমাক বিদায় দিয়া